আজি ফাইনালি আমাৰ টাইগাৰ যিখিনি বেণ্ড আছিল সেইখিনি ঠিক হৈ যাব, সেইটো কাম কৰিব যাম। বাট তাৰ আগত মই অকণমান মানে একচুৱেলি মানে ডিম্পুৰ তাত মোৰ অকণমান কিবা কাম আছে, তো তাৰ পৰা ফাৰ্ষ্ট আহিলোঁ আৰু আজি বাইক লৈ কেনে ওলাই আহিছোঁ, কাৰণ ৰাইডত যাম যিহেতু বাইকত অকণমান এডজাষ্ট হোৱাটো জৰুৰী হয়। মানে এইখিনি এনেকুৱা হৈছে এক্সিডেণ্টৰ পিছত, বিশেষকৈ মানে কাৰত এচি, ঘৰত এচি, মানে কণ্টিনিউৱাছলি এচিয়ে এচি, তো এচি নোহোৱাকৈ মানে এক ছেকেণ্ডো থাকিব নোৱাৰা হৈ গৈছোঁ, বডিটো একদম মানে বেয়া এডজাষ্ট হৈ গৈছে এচিৰ লগত। তো অকণমান নৰ্মেল দামটো আৰ্থ হৈ কেনে মানে ওলাই আহিছোঁ বাইক লৈ, ৰ'দতো অকণমান এডজাষ্ট কৰি লওঁ বডিটো, নহ'লে পিছত ৰাইডত বহুত প্ৰব্লেম পাব। ইটছ বেটাৰ কি মই বাইক লৈ যাওঁ, আৰু বাইক লৈ গ'লে জলদিও পায়, কাৰণ বাইকত কাট কুট মাৰি ওলাই যাব পাৰি, কাৰণ টাইমো লাগে আৰু টাইগাৰৰটো পাৱাৰ ইনচেইন পাৱাৰ আছে ভাই। আৰু বাইকত একদম মানে লিটাৰেলি গৰমে লগা নাই, কাৰণ ধুনীয়া হাৱা আহি আছে, 80-100 চলাই আছোঁ, অভিয়াছলি 80-100 কি ধুনীয়া, এচিতকৈ বেছি ঠাণ্ডা লাগি আছে। কাষ্ট ৰাইডত এয়ে পিন্ধি যাব পাৰিলোঁ, বাট ছেফটি কনচাৰ্ণ, অভিয়াছলি গিয়াৰ পিন্ধি যাব লাগিব, গিয়াৰটো গৰম লাগিবই। বাট কৈ নাই, মই এডজাষ্ট কৰি ল'ম আপোনালোকৰ কাৰণে, ইমান গৰম হ'লে মই পিন্ধি ল'ম আৰু। বাট ভয় এটাই লাগে, টাইগাৰৰ কাৰণে ভয় লাগে, ইমান গৰমত যাতে টাইগাৰখন বেয়া হৈ নাযায় সেইটোৱে ভয় লাগে, বেলেগ একো টেনশ্যন নাই। কাৰণ মোৰ ৰাইডিং পেটাৰ্ণটো আপোনালোকে জানে, মই ইয়াত বাইক ষ্টাৰ্ট দিলে চিধা দিল্লীত ৰখোঁ, কেতিয়াবা লক্ষ্ণৌত ৰখোঁ, বাইকখন বহুত ষ্ট্ৰেছ পাই যায় আৰু এনেই গৰম গৰমত, আৰু গৰম হয় হয় কিবা হৈ যায়। বাৰু যি কি নহওক, হোপফুলি এইবাৰ চব ঠিকে থাকে, হৈ যাব, আপোনালোকেও আশীৰ্বাদ কৰি দিব। আৰু এইফালে এনেকৈ আহি ডিম্পুৰ ঘৰ পাই গ'লোঁ। আৰু আজি ডিম্পুৰ পৰা লেকচাৰ লেকচাৰ মাৰি কেনে ওলাই আহিলোঁ, বেছি আৰু ব্লগ চক কৰি থকা নাই, কাৰণ কিবা মানে ইম্পৰ্টেণ্ট কিবা কিবি কাম আছিলে, তো গোটেইখিনি কৰি মেলি আহিলোঁ। আৰু এতিয়া আমি চিধা মানে বাইকখনক ঠিক কৰিবৰ কাৰণে যাওঁ, আৰু এইফালে গোটেইখিনি পাৰ্টছ বেগতে ভৰাই লৈ আনিলোঁ, আৰু কোনে বক্স কেইটা কেৰি কৰি থাকিব, চলো আমি জলদি জলদি গৈ থাকোঁ। আৰু হোপফুলি ইয়াৰ আজি গোটেই প্ৰব্লেমখিনি চল্ভ হৈ যাব, প্ৰব্লেম মানে কি বেণ্ডখিনি ঠিক হৈ যাব, মানে একচুৱেলি গোটেইখিনি কি কি বেণ্ড হৈছেতো গম নাপায় ন, তো মই মিটাৰ ক্লেমটো আনিছোঁ, এইটোতো বেণ্ড হৈছে পাক্কা, আৰু মাজৰ এডাল ৰড আছে সেইডালো বেণ্ড হৈছিলে, মই দেখাই আছোঁ বাৰু, গম পাব বাইকত কাম কৰি থাকোঁতে। তো সেই দুটা চেঞ্জ কৰিলে হৈ যাব লাগে, এতিয়া যদি সেই দুটা চেঞ্জ কৰিলে নহয় দেন আমি মেইন এই ফ্ৰেমটো চেঞ্জ কৰিব লাগিব, সেইটোতো বহুত এক্সপেন্সিভ আহি যায়, এডালে 4000 কি চামথিং আহে, দুডাল মিলি 9000 হৈ যায়। ফাৰ্ষ্ট এইখিনি চেঞ্জ কৰি চাই লওঁ, যদি হয় ৱেল এণ্ড গুড, আৰু নহ'লেও এই দুডাল পাৰ্টছ লগে লগে এভেইলেবল আছে, ফিৰবি এইখিনিতে হৈ যাব লাগে আৰু। দেন এইকেইদিন বতৰটো একেবাৰে ভৰসাই নোহোৱা হৈছে, অলপ আগতে কি খতৰনাক ৰ'দ দি আছিলে, আৰু এতিয়া চাওক পুৰা ডেম যেন বৰষুণ আহিব, আৰু মাজতে এডুটোপা পেলাইছিলোঁ। এণ্ড মই লগতে টাইগাৰৰ এটা সৰুকৈ ইছ্যু পাই আছোঁ, ইছ্যু মানে একচুৱেলি মাজে মাজে কি হয়, গাড়ীখন অফ কৰিলে কেতিয়াবা ষ্টাৰ্ট হওঁতে অকণমান প্ৰব্লেম হয়, 3-4-5 বাৰ মৰাৰ পিছত ষ্টাৰ্ট হয়, কেতিয়াবা বাৰু লগে লগে হয়, বাট এবাৰ দুবাৰ 10-10 বাৰ যদি ষ্টাৰ্ট দিছোঁ, ধৰক 2-3 বাৰ এনেকুৱা হৈ যায়, কিবা এতিয়া প্ৰব্লেম হৈ আছে, পিছত আৰু মোক পাংগা নালাগে, তো এইটো এবাৰ দেখাই ল'ব লাগিব। এণ্ড ৱেডাৰটো এনেকুৱা হৈ থাকিলে ভাল আছিলে ৰাইডত যাবৰ কাৰণে, যিহেতু গম পাই গৈ আছোঁ, গৰম হ'লে কি হয় ডিহাইড্ৰেশ্যন হয়, হালত খৰাব হৈ যায়, বৰষুণ আহিলেও বাৰু প্ৰব্লেম আছে, পানী সোমাই কিবা সোমাই, বাট এটলিষ্ট যাবতো পাৰোঁ, কণ্টিনিউটো হয় ৰাইডটো, চলো এনিৱেজ সেইবিলাক দেখা যাব টাইমৰ কথা টাইমত। বাট আমি মেইন আমাৰ ফাৰ্ষ্ট টাইগাৰখন চিধা কৰিব লাগে, বাকীটো একো ইছ্যুৱে নাই, ইঞ্জিন ঠিক কিবা ঠিক চব ঠিক প্ৰপাৰ একদম অল ছেট অল গুড। আৰু লগতে এটা সৰু প্ৰব্লেম পাই আছোঁ, প্ৰব্লেম মানে ঠিক প্ৰব্লেম নহয়, মানে চাইলেঞ্চাৰৰ যিটো মানে যিটো আৱাজ হয় বাইকখনৰ অকণমান বেলেগকৈ আহিছে, আৰু প্ৰব্লেমটো কি বাৰু মই ধৰিবই পাৰিছোঁ, মানে চাইলেঞ্চাৰৰ ক'ৰবাত জইণ্ট এটা অকণমান লুজ হৈ আছে, যোনফালে মানে যদি বেছি থ্ৰটল কৰোঁ অকণমান চাগে সেইটো হাৱাটো লিক মাৰি আছে, যাৰ কাৰণে হৈছে বাৰু কথা নাই। মানে সিদিনা এবাৰ মানে মই সেই চাইলেঞ্চাৰ এবাৰ চেঞ্জ কৰি কেনে চাইছিলোঁ, আৱাজটো কেনেকুৱা হয় বেলেগ চাইলেঞ্চাৰ লগালে, তো তেতিয়া চাগে অকণমান লুজ ৰৈ গৈছে, সেইটো একেলগে হাতো হাত ঠিক ঠাক কৰি ল'ব লাগিব। আৰু এতিয়া বৰষুণ আহিব যেনে পাইছোঁ, ইয়াতেতো তিহুত চাগে বৰষুণ আহিছিলে অকণমান আগত, ডাঙৰকৈ আহিছিলে, কাৰণ চাওক ৰাস্তাত পুৰা পানী পানী হৈ আছে, ভালে হৈছে এক প্ৰকাৰে গৰমটো কমিছে, বাপৰে বাপ এইকেইদিন যে কি গৰম দি আছিলে, একদম হালত খৰাব হৈ গৈছে। আৰু এনেকৈ এনেকৈ এইফালে মই এক্সট্ৰিমতো আহি পাই গ'লোঁ, আমি চলো বঢ়িয়াকৈ কাম ষ্টাৰ্ট কৰি দিওঁ। ফালে এইখিনি হৈ গ'ল পাৰ্ট, এইটো হৈছে মানে তলত এডাল ৰড ফিট হ'ব, এইডাল যিডাল ৰড আছে এইডাল চেঞ্জ হ'ব ফ্ৰেমৰ, এইটো হৈ গ'ল মিটাৰ ক্লেম, চাওক ফ্ৰণ্টৰ এইটো পুৰা বেণ্ড হৈ আছিলে, তো এইটো লগোৱাৰ পিছত পুৰা চিধা হৈ যাব লাগে আৰু। আৰু মজাকৈ কাম চাম পুৰা ষ্টাৰ্ট হৈ গৈছে, কিমান টাইম লাগব, আধা ঘণ্টাত হৈ যাব, চাইলেঞ্চাৰটো চাই দিবা। আৰু এইফালে বাইকত পুৰা একদম কাম ষ্টাৰ্ট হৈ গ'ল, এতিয়া মজাকৈ ফাইনেলি আজি হোপফুলি হৈ যাব চবখিনি, আৰু গোটেইখিনি খুলি দিয়াৰ পিছত কি আজিব লাগি আছে। আৰু এবাৰ মিটাৰ ক্লেমৰ ডিফাৰেঞ্চটো চাওক, এইটো ভাঙি থকাটো পুৰা বেণ্ড হৈ আছে, আৰু এইটো চাওক নতুনটো কি ষ্ট্ৰেইট। আৰু এইফালে এতিয়া নতুন মিটাৰ ক্লেমটো লগাই আছে, দেন নেক্সট চাইডেল তলৰ ৰডডাল যে কৈছিলোঁ সেইডাল খুলি আছে, তাৰপিছত সেইটো চাওক সেইডাল আহি গ'ল বাহিৰত, বাপৰে বাপ কি বেণ্ড আছিলে, নতুনডাল লগতো মিলাই চাওক ডাইৰেক্ট। চলো এইবিলাক আৰু কি দেখাই থাকোঁ, গোটেইখিনি ফিটিং ফাটা কৰি লওক, তাৰপিছত চিধা মটৰৰ লগত লগ পাই। আৰু এইফালে বাইকৰ কাম পুৰা একদম হৈ গ'ল, পুৰা মানে কি একদম মানে
মানে যেটা বাইকখন দেখাত সিধা হৈ গৈছে বাট আৰু কিবা প্ৰবলেম আছে এবাৰ হাইৱেত মানে ভালি কিনে ভালকে চাব লাগিব টেষ্ট কৰি আৰু সিৰিয়াছলি বাইকখন চলাই কিবা অজিব অজিব লাগি আছে কাৰণ বহুত দিন বেণ্ড হৈ আছিলে তো তেনেকে এডজাষ্ট হৈ আছিলে কিবা বেলেগ চলোৱা যেন লাগি আছে আৰু বাইকখন চলাই কিনে মই এটা কনক্লুজনতে আহিছো যে এইটো সিধাটোতো পুৰা একদম ষ্ট্ৰেট হৈ গ'ল ন' ইছ্যু বাট বাইকখনত আৰু দুটা প্ৰবলেম আছে মানে বাইকখনৰ এইটো প্ৰবলেম নাই এইটো ঠিকে আছে সব ঠিকে আছে অকণমান চকৰৰ মানে ছাসপেনশ্যনৰ প্ৰবলেম আছে আৰু লগতে ইয়াতে এটা সেই থাকে সেইটো কিবা কোৱা আছিলে নামটো পাহৰিছো কিবা হয় আৰু সেইটো অকণমান বেণ্ড আছে যাৰ কাৰণে গাড়ীখন অকণমান হালকা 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 পুল কৰি আছে বাকী চবটো ৱেল এণ্ড গুড আৰু আমি এতিয়া অকণমান ওলাই আহিছো মানে বাহিৰত পুৰা বৰষুণ বৰষুণ টাইপ বতৰ হৈ আছে তো চিকেন খাবৰ কাৰণে মন গ'ল ঠাণ্ডা বতৰ দেখিলে চিকেন লৈ আহো অকণমান আৰু আহিছোৱে এতিয়া আঁকিলে হাতৰ হাত মোৰ মূৰটো ধুই আনো মানে অকণমান চুলি তুলি কেয়াৰ কৰি থাকিব লাগে নহ'লে অৱস্থা বেয়া হৈ যায় তো চুলিটো ধুই আহিম একেলগে আৰু চিকেনো লৈ আহো আৰু এইফালে চিকেনৰ চপ আহি পাই গ'লো চিকেন টিকেন লৈ আনিলো সিহঁতে থৈ দিওঁ ভাবি এতিয়া পাঠশালালৈ গৈ আছো মূৰটো ধুই আনো পুৰা একদম মানে সেই হৈ গৈছে কিন্তু বৰষুণ আহিলে অকণমান সেই হৈ যায় আৰু বাট ফিৰি কি মজা লাগিছে ইমান দিন বাপৰে বাপ ৰ'দ ৰ'দ গৰম গৰম বহুত এতিয়া চুকুন পাইছো বৰষুণ অহাৰ কাৰণে এনেকে ইফালে আহি আহি পাঠশালা পাই গলো বাট এতিয়া পাৰ্কিং পোৱাটোহে ডাঙৰ কথা আজি বাৰু অকণমান খালী আছে বাট মই অকণমান আগত যাব লাগিব তাত সি থাকিব এতিয়া পাৰ্কিং চাৰ্কিং আৰু পাৰ্কিং চাৰ্কিং পাই গলো এতিয়া বিচ্ছালো জলদি জলদি মূৰটো ধুই আৰু এটা কথা এগ্ৰী কৰোঁনে কওক আপোনালোকে পাৰ্লাৰত অহাৰ পাছত চুলি তুলি কিবা এটা বেলেগে চাই বহুত ভাল কুক হয় এইটো ভিডিঅ' আৰু বেছি দীঘল কৰি নাথাকো চলো সকলোৱে গুড নাইট আৰু লগ পাম এটা নতুন ভিডিঅ'।